আজি মই আপোনালোকৰ আগত জি এন আৰ চিত থকা ব্যৱস্থাৱলীৰ বিষয়ে ক'ব লাগে, কিন্তু ব্যৱস্থাৱলীৰ বিষয়ে কোৱাৰ আগতে আপোনালোকক অকণমান ক'ব বিচাৰিছোঁ জি এন আৰ চিনো কেনেকৈ জন্ম হৈছিলে বা আমি কেনেকৈ আৰম্ভ কৰিছিলোঁ। তেতিয়া 1982-83 চন মই অল ইণ্ডিয়া ইনষ্টিটিউট অৱ মেডিকেল ছায়েন্সত নিউৰলজি বিভাগৰ ছাত্ৰ হিচাপে পঢ়ি আছিলোঁ। দিল্লীত যেতিয়া পঢ়ি আছিলোঁ তেতিয়া তাহানিৰ দিনত অসমত ৰোগৰ চিকিৎসাৰ কাৰণে পৰীক্ষা নিৰীক্ষাৰ প্ৰায়বিলাক সুবিধাই নাছিলে। তেনেধৰণৰ কিবা কমপ্লিকেটেড বা জটিল ৰোগ অনুমান কৰিলে চিকিৎসকসকলে সদায় হয় তেওঁলোকক দিল্লীৰ অল ইণ্ডিয়া ইনষ্টিটিউট অৱ মেডিকেল ছায়েন্স বা অখিল ভাৰতীয় আয়ুৰ্বিজ্ঞান সংস্থাত পঠিয়াই দিছিলে, নহয় ভেলোৰৰ খ্ৰীষ্টিয়ান মেডিকেল কলেজত পঠিয়াই দিছিলে। এই দুয়োখনেই ঠাই আছিলে য'ত অসম বা পূৰ্বাঞ্চলৰ প্ৰায়বিলাক জটিল ৰোগৰ চিকিৎসাৰ কাৰণে তালৈ গৈছিলে। সেই হস্পিটেলবিলাকত আমি যেতিয়া কাম কৰিছিলোঁ, প্ৰশিক্ষণ লৈ আছিলোঁ, তাত অত্যন্ত ৰোগীৰ ভিৰ হয়। অসমৰ পৰা ৰোগী যোৱা ৰোগীসকলৰো তেনেকৈ তাত গৈ বিভিন্ন অসুবিধাত পৰে। কেতিয়াবা এপইণ্টমেণ্ট নাপায়, কেতিয়াবা কোনোবা এটা পৰীক্ষাৰ কাৰণে বহুত দিন অপেক্ষা কৰিব লাগে, দূৰণিৰ পৰা যোৱাৰ কথা, কোনোবা হোটেলত আছে, কোনোবা গেষ্ট হাউচত আছে, কোনোবা লজত আছে, এটা সীমিত পৰিমাণৰ টকা পইচা লৈ যায়। গতিকে ইমান দিন তেওঁলোকে অপেক্ষা কৰাটো খুবেই দিগদাৰী হয়। তেতিয়া তেওঁলোকে আহি আমাক বিচাৰে অসমৰ কোনোবা ডাক্তৰ আছে নেকি বুলি ভাবি। আমি সেই ৰোগীসকলক পাৰ্যমানে চেষ্টা সহায় কৰি দিবৰ চেষ্টা কৰোঁ। মানুহৰ যিবিলাক বিলাই বিপত্তি সেইবিলাক দেখি সঁচাই দুখ লাগিছিলে তেতিয়াৰ দিনত। তেতিয়াৰ দিনত ভাৰতবৰ্ষত মাত্ৰ এটা চিটি স্কেন মেচিন আছিলে আৰু সেই মেচিনটো আছিলে অল ইণ্ডিয়া ইনষ্টিটিউট অৱ মেডিকেল ছায়েন্সতে। গতিকে চিটি স্কেনৰ এপইণ্টমেণ্টৰ কাৰণে ৰোগী এজন সাধাৰণতে এবছৰমান ৰ'ব লাগিছিলে। গতিকে অসমৰ পৰা যোৱা ৰোগী এজনক এবছৰৰ পিছত যদি এপইণ্টমেণ্ট দিয়া যায়, তেওঁ অসমলৈ আকৌ ঘূৰি আহিব লাগিব আৰু এবছৰৰ পিছত দ্বিতীয়বাৰ যোৱাৰ আগতে বহু ৰোগী মৃত্যুৱে হৈছিলে। এনেধৰণৰ অৱস্থা আছিলে। তেতিয়া ভাবিছিলোঁ যে তেনেকুৱা এখন হস্পিটেল আমাৰ অসমত কৰিব পাৰি নেকি, সেই সা সুবিধাবিলাক যদি অসমৰ ভিতৰতে কৰি দিব পাৰোঁ তেতিয়াহ'লে অসম কিয় অকল গোটেই পূৰ্বাঞ্চলৰ ৰাইজৰ কাৰণে সুবিধা হ'ব। যেতিয়া গুৱাহাটীলৈ ঘূৰি আহিছিলোঁ, গুৱাহাটীত কিছুদিন কাম কৰাৰ পিছত এই ব্যৱস্থাটো মেডিকেল কলেজত কৰাৰ চেষ্টা কৰিছিলোঁ, কিন্তু তাত মই ফলৱতী নহ'লোঁ। নহৈ এদিন চৰকাৰী চাকৰিটো এৰি দি মই নিজেই কিবা এটা কৰাৰ মন কৰিলোঁ। আৰু মেডিকেল কলেজৰ চাকৰিটো এৰি দি যেতিয়া মই কিবা এটা নিজেই কৰাৰ ইচ্ছা কৰিছিলোঁ তেতিয়া এনেধৰণৰ অনুষ্ঠান কৰিবৰ কাৰণে বহুত টকা পইচাৰ দৰকাৰ। ইমানখিনি টকা পইচা মোৰ নাছিলে। মই সাধাৰণ পৰিয়ালৰ ল'ৰা আছিলোঁ। অল ইণ্ডিয়া ইনষ্টিটিউট অৱ মেডিকেল ছায়েন্সত যেতিয়া পঢ়ি আছিলোঁ তাত যিকেইটা ষ্টাইপেণ্ড পাইছিলোঁ সেই ষ্টাইপেণ্ডকেইটাৰ পৰা মই কিছু পইচা জমা কৰি ৰাখিছিলোঁ। গোটেইখিনি পইচা তাত খৰচ কৰি পেলোৱা নাছিলোঁ, কিন্তু সেই জমা কৰা পইচাখিনিও বেছি নাছিলে। আমি তাত পঢ়ি থাকোঁতে মাহে 1800 টকা দৰমহা পাইছিলোঁ। সেই 1800 টকা দৰমহাই দিল্লীত চলি খোৱা বোৱা চব কৰি কিতাপ কাগজ কিনাৰ পিছত তাৰ পৰা মই 5000 টকা জমা কৰিব পাৰিছিলোঁ। সেইখিনিয়ে সাঁচতীয়া ধন আছিলে। আৰু যেতিয়া মই ইয়াত এটা নিউৰলজি চেণ্টাৰ কৰাৰ কথা ভাবি পেলাই মেডিকেল কলেজ এৰি ওলাই আহিলোঁ তেতিয়া মোৰ হাতত মাত্ৰ 5000 টকাই আছিলে। গতিকে সেই 5000 টকাৰেই মই জি এন আৰ চিৰ নিচিনা এখন অনুষ্ঠান কৰাৰ কথা ভাবিছিলোঁ। কিহৰ কাৰণে কেনেকৈ সম্ভৱ হৈছিলে? সেইটো হৈছিলে মনৰ দৃঢ়তাৰ কাৰণে, আত্মবিশ্বাসৰ কাৰণে আৰু অসম তথা পূৰ্বাঞ্চলৰ ৰাইজৰ প্ৰতি থকা মৰমৰ কাৰণে ইমানখিনি মই সাহস কৰিব পাৰিছিলোঁ। গতিকে সেই 5000 টকা মূলধন হিচাপে লৈ প্ৰথমতে মই এটা সৰু ক্লিনিক কৰিছিলোঁ।
সেই ক্লিনিকটো আৰম্ভ কৰিছিলোঁ মালিগাঁৱত। তেতিয়াৰ দিনত মোৰ হাতত টকা পইচা ইমান নথকাৰ কাৰণে মই গুৱাহাটী চহৰত এটা ভাড়াঘৰো মই ঠিক কৰি ল'ব পৰা নাছিলোঁ। গতিকে মই চহৰৰ পৰা বাহিৰত ওলাই গৈ মালিগাঁৱৰ লাষ্টগেটৰ ওচৰত এটা ক্লিনিক আৰম্ভ কৰিছিলোঁ। তেতিয়া মোৰ মূলধন আছিলে মাত্ৰ 5,000 টকা। ক্লিনিকটো চলোৱাৰ কিছুদিনৰ ভিতৰতে মই ৰাইজৰ অভূতপূৰ্ব সঁহাৰি পাইছিলোঁ। বহুত মানুহ মোক দেখুৱাবলৈ আহে, বিভিন্ন ঠাইৰ পৰা মোক দেখুৱাবলৈ আহে নিউৰলজিকেল সমস্যাৰ কাৰণে। মগজু আৰু স্নায়ুবিক ৰোগৰ অসুখৰ কাৰণে মোক বিভিন্ন ঠাইৰ পৰা মানুহে দেখুৱাবলৈ আহিছিলে। কিন্তু সেই সৰু ক্লিনিকখনত ইমান সা সুবিধা নাছিলে, মানুহক মই ভালকৈ সহায় কৰিব পৰা নাছিলোঁ। ইতিমধ্যে 2টা ঘটনা ঘটিলে। এদিন মোক নাৰ্ছিংহোম এখনলৈ মাতি আনিলে, আনি ক'লে যে মূৰত দুখ পোৱা ল'ৰা এটাক চাবলৈ দিলে। ল'ৰাটো ইঞ্জিনিয়াৰিং কলেজৰ ছাত্ৰ আছিলে, সি বাথৰুমত পিছল খাই পৰি মূৰত আঘাত পাইছিলে। আঘাত পোৱাৰ পিছত নাৰ্ছিংহোমখনত ভৰ্তি কৰিলে। মই ল'ৰাটোক চাই দেখিলোঁ যে সি মূৰৰ ভিতৰত মগজুত আঘাত পাইছে। কিন্তু সেই কথাটো প্ৰমাণ কৰাৰ বা পৰীক্ষা কৰাৰ কোনো ব্যৱস্থা গুৱাহাটীত তেতিয়া নাছিলে। তেতিয়া গুৱাহাটীত চিটি স্কেন নাছিলে বা ল'ৰাটোক অপাৰেশ্যন কৰাৰো কোনো ব্যৱস্থা গুৱাহাটীত নাছিলে। ফলত সেই ল'ৰাটো সেইদিনা ৰাতিয়ে মৃত্যু হৈছিলে। ডেকা ল'ৰা, ইঞ্জিনিয়াৰিং কলেজৰ 4th বাৰ্ষিকৰ ছাত্ৰ আছিলে। ল'ৰাটো যেতিয়া তেনেকৈ ঢুকাই থাকিলে মই খুব মৰ্মাহত হৈছিলোঁ। তাৰ 7 দিন পিছতে ঠিক তেনেধৰণে আকৌ মোক ৰোগী এজন চাবলৈ মাতিলে। সেই ৰোগীজন বৰা ছাৰ্ভিচৰ সন্মুখত লাচিত নগৰত গাড়ী এখনে খুন্দিয়াই পেলাই থৈ গৈছিলে। বিধৱা মাতৃ এগৰাকীৰ একমাত্ৰ সন্তান আছিলে। তাৰ 3 মাহ আগতে সি বিয়া কৰাইছিলে, কোনোবা এটা অফিচত সৰু চাকৰি এটা কৰিছিলে। সি চাইকেলেৰে অফিচত গৈ থাকোঁতে গাড়ী এখনে খুন্দিয়াই থৈ গুচি গ'ল। ল'ৰাটোক নাৰ্ছিংহোম এখনত ভৰ্তি কৰিলে আৰু মোক চাবলৈ মাতিলে। সেই ল'ৰাটোৰো মই চাই পৰীক্ষা তৰীক্ষা কৰি অনুমান কৰিছিলোঁ যে তাৰ ব্ৰেইনৰ ভিতৰত তেজৰ এটা চেকুৰা জমা হৈ আছে। এই তেজৰ চেকুৰাটো যদি গুচাই দিব পাৰিলোঁহেঁতেন অপাৰেশ্যন কৰি, তেতিয়াহ'লে এই ল'ৰাটো সম্পূৰ্ণৰূপে ভাল হোৱাৰ সম্ভাৱনা আছিলে, ডেকা ল'ৰা এটা। কিন্তু পৰীক্ষা নিৰীক্ষাৰ অভাৱত, অপাৰেশ্যন কৰিব পৰা চিকিৎসকৰ অভাৱত সেই কামটো সময়মতে কৰিব পৰা নগ'লে। ইয়াৰ পিছত ল'ৰাটোক আমি একো পৰীক্ষা নিৰীক্ষা নকৰাকৈয়ে আন্তাজতে তাৰ ব্ৰেইনটো খুলি তেজৰ চেকুৰাটো উলিয়াবলৈ চেষ্টা কৰিছিলোঁ। ল'ৰাটো বাচি গ'ল, কিন্তু সি জীৱনৰ কাৰণে পংগু হৈ থাকি গ'ল। এই 2টা কথাই মোৰ মনত পাহৰিব নোৱাৰা চাপৰ সৃষ্টি কৰিছিলে, প্ৰভাৱ পেলাইছিলে। তেতিয়া মই ভাবিলোঁ এখন সৰু ক্লিনিক কৰি মই এনেদৰে যদি চলি থাকোঁ, টকা পইচা মোৰ হ'ব, সা সম্পত্তি হ'ব, কিন্তু মই ৰাইজক প্ৰকৃতাৰ্থত সহায় কৰিব নোৱাৰিম। এনেধৰণে আমাৰ ডেকা ল'ৰা ছোৱালীবিলাক ঢুকায়ে থাকিব, আমি সহায় কৰিব নোৱাৰোঁ, সিহঁতক বচাব নোৱাৰোঁ। ইতিমধ্যে মোৰ ক্লিনিকখন চলোৱা প্ৰায় 1 বছৰ সম্পূৰ্ণ হৈছে। তেতিয়া মই ক্লিনিকখন বন্ধ কৰি মই ভাৰতবৰ্ষৰ বিভিন্ন জেগাত অকণমান ফুৰিবলৈ ওলাই গৈছিলোঁ। তেতিয়া মোৰ লগত আছিলে মোৰ পত্নী আৰু মোৰ ডাঙৰ ছোৱালী, যাৰ বয়স তেতিয়া 2 বছৰ হৈছিলে। তাই জন্ম হৈছিলে মই অল ইণ্ডিয়া ইনষ্টিটিউটত পঢ়ি থাকোঁতে। তাই প্ৰিয়ংকা, এতিয়া দিছপুৰ হস্পিটেলখন তাই কেম্পাছত বহে আৰু গোটেইকেইখন হস্পিটেলৰ তদাৰক কৰে, তাতেই বহি। তাই তেতিয়া 2 বছৰীয়া বয়স। তেতিয়া মই ভাৰতৰ বিভিন্ন ঠাইত গৈ ভেলোৰত উপস্থিত হৈছিলোঁ আৰু ভেলোৰত উপস্থিত হৈ
মোক এটা বিশেষ ঘটনাই খুব অনুপ্ৰাণিত কৰিছিলে। ভেলোৰত গৈ যেতিয়া পালোঁ, প্ৰথমতে ভেলোৰ হস্পিটেলখন যিখন জেগাত আছিলে সেই ঠাইখন চাবলৈ গৈ দেখিলোঁ যে তাত এখন ফলক আছে আৰু সেই ফলকখনত এগৰাকী আমেৰিকান চিকিৎসকৰ নামটো লিখা আছিলে। তেওঁৰ নাম আছিলে ইডা স্কুডাৰ। তেওঁ আমেৰিকাৰ পৰা ভাৰতবৰ্ষলৈ আহিছিলে। দেউতাক আছিলে মিছনাৰী ডক্টৰ। দেউতাকৰ লগত দুদিনমান যেতিয়া আছিলে তেতিয়া তাই চকুৰ আগত দেখিছিলে দুজনী তামিল ছোৱালী প্ৰসৱজনিত কাৰণত তাই চকুৰ আগতে মৃত্যু হৈছিলে। তেতিয়া তেওঁলোকৰ নীতি নিয়ম অনুযায়ী কোনো মহিলা ৰোগীকে পুৰুষ ডাক্তৰক স্পৰ্শ কৰিবলৈ দিয়াৰ নিয়ম নাছিলে। তাত যিহেতু কোনো মহিলা চিকিৎসক নাছিলে এই ছোৱালী দুজনী অকালতে মৃত্যু হৈছিলে কাৰণ প্ৰসৱজনিত জটিলতাৰ কাৰণে সিহঁতক সহায় কৰিবলৈ কোনো মহিলা চিকিৎসক নাছিলে। এই ছোৱালীজনী যেতিয়া আমেৰিকালৈ ঘূৰি গৈছিলে তাই মনতে স্থিৰ কৰিছিলে যে তাই এদিন চিকিৎসক হ'ব আৰু চিকিৎসক হোৱাৰ পিছত ঘূৰি আহি ভাৰতবৰ্ষতে তাই কাম কৰিব মহিলাৰ কাৰণে। ঠিক যেনেকৈ ভাবিছিলে তেনেকৈয়ে ছোৱালীজনী এদিন চিকিৎসক হ'ল। তাই আমেৰিকাৰ পৰা ভাৰতলৈ ঘূৰি আহিলে আৰু আহি অকল মাত্ৰ এখন বিছনাৰে এখন হস্পিটেল আৰম্ভ কৰিছিলে ভেলোৰত, আৰু এই জেগাটুকুৰাৰ নাম বাগায়ম বুলি কয়। তেওঁ যিটো ঘৰত হস্পিটেলখন আৰম্ভ কৰিছিলে সেই ঘৰটো এতিয়াও আছে। সেই হস্পিটেলখনৰ নাম দিছিলে হস্পিটেল ফৰ উইমেন, মহিলাৰ চিকিৎসালয়। এখন বিছনাৰে তেওঁ কেৱল এজন ডাক্তৰেৰে সেই হস্পিটেলখন আৰম্ভ কৰিছিলে। আৰু মই যেতিয়া ভেলোৰত গৈছিলোঁ চি এম চি ভেলোৰ এখন বিশাল অনুষ্ঠানত পৰিণত হৈছিলে এখন হস্পিটেলৰ বিছনাৰ পৰা আৰম্ভ কৰি। মই তেতিয়া ভাবিলোঁ এজনী ছোৱালীয়ে যদি ইমান এটা ডাঙৰ কাম কৰিব পাৰে, এনেকৈ ভাবিব পাৰে, মই কিয় অসমৰ মানুহৰ কাৰণে পূৰ্বাঞ্চলৰ ৰাইজৰ কাৰণে মই বৰ্তমান কৰি থকাতকৈ ডাঙৰকৈ কৰিব নোৱাৰোঁ। গতিকে ঘূৰি আহি মই এটা হস্পিটেলৰ প্ৰজেক্ট বনালোঁ। এইবাৰ এই প্ৰজেক্টটোত 1,40,00,000 টকাৰ খৰচ হ'ব, তেতিয়াৰ দিনত 1985ত। কিন্তু ভাবিলোঁ যে মই কিবা কৰি এইবিলাক যোগাৰ কৰি ল'ম, মোৰ হাতত ইমান পইচা নাছিলে। গতিকে প্ৰজেক্টটো হ'ল 1,40,00,000, মোৰ হাতত মাত্ৰ জমা হৈছিলে তেতিয়া প্ৰায় 2,00,000 টকা। গতিকে টকা পইচা এই একমাত্ৰ কথা নহয়, কিন্তু মই হস্পিটেলখন কৰিম বুলি দৃঢ়তাৰে আগবাঢ়ি আহিছিলোঁ। তেতিয়া চিটি স্কেনটো, হস্পিটেলৰ চিটি স্কেন মেচিনটোৰ কাৰণে তেতিয়া ইম্পৰ্ট লাইচেঞ্চ ল'ব লাগে। ইম্পৰ্ট লাইচেঞ্চৰ কাৰণে দিল্লীলৈ কমেও মই 200মান চিঠি লিখিব লগা হৈছিলে। 25 বাৰমান মই দিল্লীত গৈছিলোঁ লাইচেঞ্চখন উলিয়াবৰ কাৰণে, কিন্তু হতাশ হোৱা নাছিলোঁ। কেতিয়াবা এনেকুৱা ভাৱ হৈছিলে কামটো নহ'বই নেকি, কৰিব নোৱাৰিমে নেকি, কিন্তু আকৌ ভাবোঁ যে নহয়, কৰিবই লাগিব, নহ'লে মই মানুহক কেনেকৈ সহায় কৰিব পাৰিম, মই কেনেকৈ কাম কৰিম। গতিকে মই 200খন চিঠি লিখাৰ পিছতহে মই প্ৰথম চিটি স্কেনটো অসমলৈ আনোতে তাৰ লাইচেঞ্চখন পাইছিলোঁ। 200 বাৰ চিঠি লিখিব লগা হৈছিলে। মই কমেও পইচা খৰচ কৰি দিল্লীলৈ 25 বাৰমান গৈছিলোঁ লাইচেঞ্চখন উলিয়াবৰ কাৰণে। তেনেকৈ যেতিয়া বিল্ডিংটো বনালোঁ, বিল্ডিংটো বনোৱাৰ পিছত তাত ইলেক্ট্ৰিচিটি কানেকশ্যনৰ কাৰণে তেতিয়াৰ দিনত ইলেক্ট্ৰিচিটি বৰ্ডলৈ মই প্ৰায় 100 বাৰমান গৈছিলোঁ বিভিন্ন স্তৰত বিভিন্নজনক লগ ধৰিবৰ কাৰণে। তেতিয়া মোক সহায় কৰিবৰ কাৰণেও ইমান মানুহ নাছিলে। মোৰ এতিয়াও মনত আছে মিউনিচিপালিটি কৰ্পৰেশ্যনৰ পৰা যেতিয়া মই বিল্ডিঙৰ পাৰ্মিশ্যনটো উলিয়াইছিলোঁ, মই 16 দিনত পাৰ্মিশ্যনটো পাইছিলোঁ আৰু মিউনিচিপালিটিৰ অফিচলৈ সেই 16 দিনত মই 17 বাৰ গৈছিলোঁ, কিন্তু হতাশ হোৱা নাছিলোঁ। গতিকে যিকোনো কামতেই অসুবিধা আহিব, বাধা আহিব, কিন্তু আমি কেতিয়াও হতাশ হ'ব নালাগে, নিৰাশ হ'ব নালাগে, আমি
মই যদি মিউনিসিপ্যালিটি অফিচলে 16 দিনত 17 বাৰ নগ'লোহেঁতেন মই হয়তো বিল্ডিংটো বনোৱাৰ অনুমতিয়ে নাপালোহেঁতেন মই যদি ইম্পৰ্ট লাইচেন্সখনৰ কাৰণে মই দিল্লীলৈ 200খন চিঠি নিলিখিলোহেঁতেন মোৰ হয়তো ইম্পৰ্ট লাইচেন্সে তেতিয়া GNRCৰ জন্মই নহ'লেহেঁতেন মই যদি ইলেক্ট্ৰিচিটি বৰ্ডলৈ কমেও 100 বাৰমান অহা যোৱা কৰিছিলোঁ কানেকশ্যনটো ল'বৰ কাৰণে সেইটো নকৰিলে হয়তো মই কানেকশ্যনেই নাপালোহেঁতেন গতিকে তেনেধৰণেৰে আমি GNRC আৰম্ভ কৰিছিলোঁ প্ৰথম আৰম্ভ হৈছিলে GNRC 1987 চনৰ 5 জানুৱাৰীত আমি GNRC আৰম্ভ কৰিছিলোঁ দিছপুৰত 5 জানুৱাৰীত প্ৰথম আমি সেই হস্পিটেলখনত ৰোগী চাইছিলোঁ কোনো অনুষ্ঠান নাছিলে উদ্বোধনী অনুষ্ঠান নাছিলে কাৰণ সেইবিলাক পাতিবৰ কাৰণে পইচাও নাছিলে তেতিয়া বাতৰি কাকজত কোনো বিজ্ঞাপন দিব পৰা নাছিলোঁ টেলিভিশ্যনটো তেনেকৈ এনেকুৱা চেনেল টেনেল নাছিলেই তেতিয়া গতিকে এইবিলাক নকৰাকৈয়ে তেনেকৈয়ে হস্পিটেলখন আমি আৰম্ভ কৰিছিলোঁ 1987 চনৰ 5 জানুৱাৰীত তেতিয়া মই মোক আৰু 2জন ডক্টৰে গুৱাহাটীত সহযোগ কৰাৰ কথা আছিলে কিন্তু শেষ মুহূৰ্তত তেওঁলোকে সিদ্ধান্ত ল'লে যে তেওঁলোকে এই প্ৰজেক্টটোত কাম নকৰে ফলত মই অকলেই গোটেই দায়িত্বখিনি লৈ আগবাঢ়িব লগা হৈছিলে তেতিয়াৰ দিনত ভেলোৰলৈ বহুত মানুহ চিকিৎসাৰ কাৰণে গৈছিলে গতিকে ভেলোৰৰ লগত কিছু চিনা পৰিচয় আছিলে তাৰে এজন চিকিৎসক তেওঁ নিউৰ'চাৰ্জন আছিলে খুব বিখ্যাত নিউৰ'চাৰ্জন আছিলে মানুহ হিচাপেও দেৱতুল্য আছিলে তেওঁৰ নাম আছিলে ডক্টৰ KV মাথাই আপোনালোকৰ হয়তো কোনোবাই তেওঁৰ নাম শুনিছে মই তেওঁক লগ ধৰিলোঁ মোৰ প্ৰজেক্টটোৰ কথা ক'লোঁ আৰু মোৰ উদ্দেশ্যৰ কথা ক'লোঁ তেতিয়া তেওঁ ভেলোৰ হস্পিটেলৰ পৰা অৱসৰ গ্ৰহণ কৰাৰ সময় হৈছিলে তেওঁক বম্বে হস্পিটেলত চাকৰি এটা দিছিলে সেই চাকৰিটোৰ মাহে দৰমহা আছিলে 1,00,000 টকা তেতিয়াৰ দিনত 1,00,000 টকা বহুত পইচা কিন্তু মই যেতিয়া তেওঁক অনুৰোধ কৰিলোঁ মোৰ লগত কাম কৰি মোক অকণমান সহায় কৰি দিবৰ কাৰণে তেওঁ কিছু সময়ৰ পিছত সিদ্ধান্ত লৈ মোক জনালে যে তোমাৰ লগতে কাম কৰিম মই গুৱাহাটীতে কাম কৰিম কাৰণ তুমি যি উদ্দেশ্য আগত ৰাখি এই কামটো কৰিবলৈ আগবাঢ়িছা ময়ো বিচাৰোঁ যে তুমি তোমাৰ উদ্দেশ্যত সফল হোৱা তেতিয়া তেওঁ আহি মোক লগত যোগদান কৰিলে আপোনালোকে ভাবি আচৰিত হ'ব তেতিয়াৰ দিনত তেওঁ যেতিয়া আহি মোৰ লগত যোগদান কৰিলে মই তেওঁক সুধিছিলোঁ ছাৰ আপোনাক কিমান দৰমহা দিম আমি দুয়োজন পিতা পুত্ৰৰ নিচিনা আছিলোঁ তেওঁৰ বয়স 60ৰ ওপৰত মোৰ বয়স 30 ক্ৰছ কৰিছে তেতিয়া গতিকে তেওঁ মোৰ পিতৃতুল্য আছিলে বহুত ডাঙৰ ডক্টৰ তেওঁ CMC ভেলোৰৰ এটা সময়ত ডিৰেক্টৰো আছিলে মই যেতিয়া তেওঁক দৰমহাৰ কথা ক'লোঁ তেতিয়া তেওঁ মোক কৈছিলে যে তুমিও দৰমহা ল'বা ময়ো দৰমহা ল'ম আৰু দৰমহাটো আমি তেওঁ নিজে ঠিক কৰি ক'লে যে আমি 8,000কৈ দৰমহা ল'ম মাহে 8,000 টকাত আমি তেতিয়া GNRCত চাকৰি কৰি আৰম্ভ কৰিছিলোঁ গতিকে মই যদিও এই GNRCখন নিজেই সৃষ্টি কৰিছিলোঁ মই প্ৰতিমাহে ইয়াৰ পৰা দৰমহাহে ড্ৰ কৰোঁ যিকোনো চাকৰিয়ালৰ নিচিনাকৈ মই মোৰ ব্যক্তিগত প্ৰয়োজনত মই ইয়াৰ 5 পইচা এটাও কেতিয়াও আজিলৈকে খৰচ কৰি পোৱা নাই কেতিয়াও নকৰোঁ আজি পৰ্যন্ত মই এই GNRC হস্পিটেলৰ পৰা এটা দৰমহাহে ড্ৰ কৰোঁ মোৰ 3টা ল'ৰা ছোৱালীয়ে ইয়াত কাম কৰে সিহঁতকো দৰমহা দিয়া যায় সিহঁতে নিৰ্দিষ্ট কিছু কাম কৰি দিয়াৰ কাৰণে তাৰ বিনিময়ত সিহঁতে দৰমহা পায় ইয়াৰ GNRCৰ পইচা কোনেও কেতিয়াও নিজৰ খুচিমতে খৰচ কৰিব নোৱাৰে গতিকে তেনেধৰণেই আমি GNRC আৰম্ভ কৰিছিলোঁ প্ৰথমতে GNRC সৰুকৈ আৰম্ভ কৰিছিলোঁ 3 মাহমান কেৱল মাত্ৰ বহিৰ্বিভাগৰ সুবিধা আছিলে তাৰপিছত CT স্কেন মেচিনটো আহিলে তেতিয়া আমি
অন্তৰ বিভাগৰ সুবিধাবিলাক আৰম্ভ কৰিলোঁ আৰু নিউৰোচাৰ্জাৰীৰ প্ৰথম অপাৰেশ্যনটো কৰিছিলোঁ আমি 1987 চনৰ মাৰ্চ মাহত কৰিছিলোঁ মাৰ্চ মাহৰ 24 তাৰিখে কৰিছিলোঁ যোৰহাটৰ পৰা অহা ল'ৰা এটাক বহুত কম খৰচতে সেই অপাৰেশ্যনটো আমি কৰি দিব পাৰিছিলোঁ প্ৰথম অপাৰেশ্যনটো নাৰ্ভৰ স্পাইনেল কৰ্ডৰ অপাৰেশ্যন হৈছিলে যোৰহাটৰ ল'ৰা এটাত আমি 1987 চনৰ মাৰ্চ মাহৰ 24 তাৰিখে প্ৰথম অপাৰেশ্যন ইয়াত হৈছিলে গতিকে তেনেকৈয়ে জি এন আৰ চিখন আৰম্ভ হৈছিলে যেতিয়া আমি জি এন আৰ চি আৰম্ভ কৰিছিলোঁ ইয়াত মাত্ৰ 5 কৰ্মচাৰী আছিলে আজিৰ জি এন আৰ চিত আমি 6,000 কৰ্মচাৰীয়ে কাম কৰোঁ 5 পৰা 1-2 বাঢ়ি বাঢ়ি 6,000 কৰ্মচাৰী হ'ল জি এন আৰ চি চলি থাকোঁতে আমি প্ৰায় 2008 6 মাইলত এখন হস্পিটেল আছিলে সেই হস্পিটেলখন বিদেশত থকা বহুকেইজন প্ৰৱাসী অসমীয়া আৰু অন্যান্য ব্যৱসায়ীয়ে আৰম্ভ কৰিছিলে অসমৰ ৰাইজৰ উপকাৰৰ কাৰণে কিন্তু বিভিন্ন কাৰণত তেওঁলোকে সেই হস্পিটেলখন চলাই নিয়াত অসুবিধা পালে তেতিয়া তেওঁলোকে হস্পিটেলখন কি কৰিব কি নকৰিব বুলি ভাবি উপায়ন্তৰ হৈ এটা সময়ত বন্ধ কৰাৰ কথাও ভাবিছিলে তাত থকা কৰ্মচাৰীসকলে প্ৰায় 6 দৰমহা পোৱা নাছিলে তেতিয়া তেওঁলোকে আহি এদিন মোক লগ ধৰিলে লগ ধৰি মোক ক'লে যে আমি 6 দৰমহা পোৱা নাই ছাৰ আমাৰ হস্পিটেলখন প্ৰায় নচলাৰ দৰে হৈছে আপুনি আমাক সহায় কৰিব নেকি তাত তেতিয়া প্ৰায় 130 কৰ্মচাৰী আছিলে মই তেতিয়া ক'লোঁ মই সহায় কৰাৰ কথাটো চিন্তা কৰিব পাৰোঁ যদি যিসকলে হস্পিটেলখন প্ৰতিষ্ঠা কৰিছিলে মই তেওঁলোকৰ লগত কথা পাতিব লাগিব তেওঁলোকক মাতি আনিলে বিদেশৰ পৰা আমি কথা বতৰা পাতিলোঁ আৰু সেই হস্পিটেলখনৰ দায়িত্ব আমি নিজৰ হাতত লোৱা স্থিৰ কৰিলোঁ সেই হস্পিটেলত যে 130 চাকৰিয়াল আছিলে আমি কাকো চাকৰিৰ পৰা খেদি নিদিলোঁ তেওঁলোকক তাতেই কাম কৰিবলৈ দিয়া গ'ল আৰু বৰ্তমান আপোনালোকে জানে 6 মাইলৰ কেম্পাছৰ কথা তাত বৰ্তমান প্ৰায় 400 কৰ্মচাৰীয়ে কাম কৰে মানুহক বিভিন্ন ধৰণৰ সুবিধা তেওঁলোকে দিব পাৰিছে সেই হস্পিটেলখন লওঁতে আমি উত্তৰ গুৱাহাটীৰ মাটিটুকুৰা পাইছিলোঁ সেই মাটিটুকুৰা চৰকাৰে প্ৰথমতে এপ'লক দিছিলে এপ'ল' হস্পিটেলক দিছিলে হস্পিটেল কৰিবলৈ 1986 চনত এপ'লৈ সেই যা ঠাইটুকুৰাতে তেওঁলোকে উদ্বোধন কৰিছিলে উদ্বোধন মানে ফাউণ্ডেশ্যন ষ্টন দিছিলে কিন্তু তেওঁলোকৰ প্ৰজেক্টটো আগ নাবাঢ়িলে তেওঁলোকে পিছহুঁহকি গ'ল সময়ত তেওঁলোকে সেই প্ৰজেক্টটো নকৰাৰ সিদ্ধান্ত ল'লে 1996 চনত সেই মাটিটুকুৰা এই প্ৰৱাসী ভাৰতীয়ৰ দলটোক দিলে তেওঁলোকে তাত এখন ডাঙৰ হস্পিটেল কৰাৰ পৰিকল্পনা কৰিছিল কিন্তু যিহেতু তেওঁলোকে কৰিব নোৱাৰিলে 8 পিছত তেওঁলোকৰ পৰা দায়িত্বটো আমালৈ আহিলে আৰু সেই সূত্ৰে সেই মাটিখিনিও আমালৈ আহিলে উত্তৰ গুৱাহাটীৰ মাটিখিনি বেংকত বন্ধক দিয়া আছিলে তেওঁলোকে বহু পইচা ধাৰলৈ লৈছিলে আমি বেংকত সেই ধাৰলৈ লোৱা পইচাখিনি ঘূৰাই দি মাটিখিনিৰ স্বত্বটো পালোঁ অধিকাৰটো পালোঁ আৰু আমি সেই ঠাইতে 6 মাইলৰ হস্পিটেলখন কাৰ্যক্ষম কৰাৰ পিছত 2011 চনত আমি তাত হস্পিটেল পতাৰ কাৰণে যুঁজা কৰিলোঁ আৰু 2014 চনৰ জানুৱাৰী মাহত আমি সেই হস্পিটেলখন আৰম্ভ কৰিব পাৰিলোঁ এতিয়া আপোনালোকে উত্তৰ গুৱাহাটী হস্পিটেল দেখিছে তাত সেইখন ডাঙৰ এখন খেৰনি আৰু পিটনিৰ দৰে আছিলে 1 কিলোমিটাৰমান দূৰতে গাড়ী ৰাখি খোজকাঢ়ি আহিব লাগিছিলে তেতিয়া ভাব হৈছিলে ইয়াতনো এখন হস্পিটেল চলিবনে ইমান জংঘলৰ মাজত কিন্তু আজি ৰাইজৰ আশীৰ্বাদত আপোনালোকৰ সকলোৰে সহায় আৰু সহযোগত
সেই হস্পিটেলখনো পূর্ণাঙ্গ রূপত রাইজক সহায় করব পাৰিছে। তাত প্রায় 800 মান কর্মচারিয়ে কাম করে আছে। গতি এনেধরণে জিএনআরসির জন্ম হয়ে ক্রমান্বয়ে জিএনআরসি আগবাড়ি গল। আরম্ভ করতে কেবল মাত্র এটা লক্ষ্য আসলে যে অসমৰ মানুহক হস্পিটেল লাগে, রাইজক এই সুবিধাখিনি ওচৰতে থাকিব লাগে, গতিকে এই কামটো কৰিবই লাগিব, টকা পয়সা যোগাৰ সময়ত হৈ থাকিব। কিন্তু এই কামখিনি কৰাৰ মূলতে কিহে আমাক কৃতকার্য হোৱাত সহায় কৰিছিলে, এই কামখিনিত কৃতকার্য হোৱাত আমাক বিশেষকৈ সহায় কৰিছিলে কঠোৰ পৰিশ্ৰম আৰু মানসিক দৃঢ়তা। অত্যন্ত পরিশ্রম করেছিল, প্রতিদিনে কমেও 16-17 ঘন্টা পরিশ্রম নিয়মিয়াক করেছিল। কেতিয়াবা রাতে 2টা বজাত উঠো, কেতিয়াবা রাতে 3টা বজাত উঠো, সার পালে কাম করবলে আরম্ভ করো, আর রাতে 10টা 11টাতে ঘরলে ঘুরি আহিব পারিছিল। তেনেকুৱাক ইমান বছরে পরিশ্রম করার পিছত জিএনআরসি আজি এইটো অবস্থাত পাইছে। গতিকে পরিশ্রম করবলৈ মানুহে কেতিয়াও বেয়া পাব নালাগে। মনৰ দৃঢ়তা থাকিলে আমি ভবা কামবিলাক কৰোতে অকণো অসুবিধা নহয়। অসুবিধা আহিব, প্ৰত্যাহ্বান আহিব, প্ৰতিটো খোজতে আমি প্ৰত্যাহ্বানৰ সন্মুখীন হৈছোঁ, বিভিন্ন বাধাৰ সন্মুখীন হৈছোঁ। বহুত সময়ত এনেকুৱা অনুভৱ হৈছিলে যেন কামটো নহবগৈ নেকি, করিব নোৱাৰিম নেকি, তেনেকুৱা তেনেকুৱা ভাব নহা নহয়। কিন্তু আমি তাৰ আকৌ অন্যৰ পথ আমি উলিয়াই লওঁ, চিন্তা কৰোঁ, কেতিয়াবা ফেইল কৰিছোঁ, অকৃতকাৰ্য হৈছোঁ, কিন্তু হতাশ হোৱা নাই, চেষ্টাটো এৰি দিয়া নাই। বিভিন্ন ধৰণৰ ইয়াৰ কাৰণে আমি ত্যাগ স্বীকাৰ কৰিছোঁ, কিন্তু কামত নীরবে আগবাড়ি গৈছো। কোনোবাই ভাল বুলি কৈছে, কোনোবাই বেয়া বুলি কৈছে, কোনোবাই সমালোচনা কৰিছে, এই একোতে বিচলিত নহৈ নিজৰ লক্ষ্য আগত ৰাখি যেতিয়া আমি কঠোৰ পৰিশ্ৰম কৰি আমি আগবাড়ি গৈছো। চিকিৎসক হিচাপে যেতিয়া মই চিকিৎসা কৰিছিলোঁ, সদায় ভাবিছিলোঁ যে হস্পিটেলখনেই মোৰ কাৰণে ধৰ্মস্থান বা মন্দিৰ, মই আৰু বেলেগ ধৰ্মস্থান বা মন্দিৰত যোৱাৰ প্ৰয়োজন নহয়, আৰু ইয়াত চিকিৎসা কৰিবলৈ অহা ৰোগীসকলেই হ'ল মোৰ কাৰণে দেৱতা বা ভগৱান। মই যদি তেওঁলোকক সেৱা কৰিব পাৰোঁ, তেওঁলোকক যদি মই সহায় কৰিব পাৰোঁ, মই ভগৱানক সেৱা কৰাৰ দৰে হ'ব। গতিকে কেতিয়াবা যদি স্বৰ্গ আছে নে নাই নাজানো, কিন্তু মই যদি স্বৰ্গলৈ যাম, এই মানুহক কৰা সেৱাৰখিনিৰ মাজেৰে মই স্বৰ্গলৈ যাম, মই অন্য পূজা অৰ্চনা কৰি স্বৰ্গলৈ যাম বুলি কেতিয়াও ভবা উচিত নহয়। গতিকে এই যিটো জীৱনৰ দৰ্শন যে প্ৰতিজন ৰোগীয়ে মোৰ কাৰণে ঈশ্বৰ, আৰু প্ৰতিজন ৰোগীকে কৰা মোৰ সেৱাৰ দ্বাৰা, মোৰ চিকিৎসাৰ দ্বাৰা নিৰ্ভৰ কৰিব মই কলৈ যামগৈ পিছৰ জীৱনত। আমি তেনেকৈয়ে কাম কৰিছিলোঁ। প্ৰতিজন ৰোগীকে যেতিয়া মই পৰীক্ষা কৰোঁ, তেওঁ ক'ব নোৱাৰাকৈ মোৰ হাতখন তেওঁৰ ভৰিলৈ গুচি যায়। মই তেওঁৰ ভৰিত তেওঁ ক'ব নোৱাৰাকৈ সেৱা কৰি মোৰ পৰীক্ষাটো শেষ কৰোঁ। মই তেনেধৰণে কামবিলাক কৰিছিলোঁ। গতিকে তেওঁ ৰিক্সাৱালা হ'ব পাৰে, ঠেলাৱালা হ'ব পাৰে, তেওঁ এবছৰীয়া শিশু হ'ব পাৰে, কিন্তু প্ৰতিজন ৰোগীকে মই যেতিয়া স্পৰ্শ কৰোঁ, মই ভাবোঁ যে মই ঈশ্বৰক চুইছোঁ, আৰু সদায় তেওঁ ভৰিখন শেষত চুই পেলাই মই মোৰ পৰীক্ষাটো শেষ কৰিছিলোঁ। মই আশা কৰোঁ আপোনালোকেও যেতিয়া মানুহৰ ঘৰলৈ গুচি যায়, মানুহক আপোনালোকে সেৱা কৰিবলৈ গৈছে, মানুহক আপোনালোকে সহায় কৰিবলৈ গৈছে, আৰু এই সহায় আৰু সেৱাৰ মাজেদি আপোনালোকে আপোনালোকৰ জীৱনৰ পুণ্যখিনি অৰ্জন কৰিব। সদায় ভাবি চাব, আপোনালোকে যেতিয়া এজন ৰোগীক জিএনআরসিত চিকিৎসাৰ কাৰণে পঠিয়াই দিয়ে, সেই ৰোগীজনে অহা যোৱাখিনি বিনামূলীয়া হৈ যায়,
সেই ৰোগীজনে জি এন আৰ চিত আহি চিকিৎসকক পইচা নিদিয়াকৈ দেখুৱাব পাৰে, সেই ৰোগীজনে দামী দামী পৰীক্ষাবিলাক কম খৰচত কৰিব পাৰে, সেই ৰোগীজনে গোটেইখিনি পৰীক্ষা একেদিনাই কৰি ৰিজাল্টখিনি লৈ একেদিনাই বিনামূলীয়া গাড়ীত গৈ ঘৰত উপস্থিত পাবগৈ পাৰে। এইটো এটা কম সহায় নহয়। এই কামটো কৰোঁতে বেলেগ হস্পিটেলত যদি তেওঁৰ 25,000 বা 30,000 টকা খৰচ হ'লহেঁতেন, সেই গোটেই কামখিনি জি এন আৰ চিত হয়তো 4,000-5,000 টকাতে কৰিব পাৰিলে। তাৰমানে এজন ৰোগী জি এন আৰ চিলৈ অহা মানে সেই পৰিয়ালটোক আপুনি কমেও 20-25,000 টকা সঞ্চয় কৰাত সহায় কৰি দিলে। এইটো এটা কম পুণ্যৰ কামনে? অকল সেইটোৱে নহয়, ইয়াৰ ফলত কিমান ল'ৰা ছোৱালীৰ চাকৰিৰ সৃষ্টি হৈছে। আমি গোটেই অসমতে কমেও প্ৰায় 200খনমান গাড়ী ব্যৱহাৰ কৰোঁ ৰোগীক অহা যোৱা কৰিবৰ কাৰণে। এই 200খন গাড়ী চলি আছে, ইয়াত ড্ৰাইভাৰৰ চাকৰি হৈছে, হেণ্ডিমেনৰ চাকৰি হৈছে, গাড়ীৰ মালিকৰ পৰিয়ালবিলাক চলি আছে, তেনেকৈতো সংসাৰখন চলিব লাগিব নহয়? গতিকে আপোনালোকে যেতিয়া ঘৰে ঘৰে ওলাই যায়, তাৰপৰা যেতিয়া এজন ৰোগীক সহায় কৰে, সেই সহায়ৰ বিনিময়ত আৰু বহুত মানুহ উপকৃত হয়। যেতিয়া এজন ৰোগীক জি এন আৰ চিত ভৰ্তি কৰায়, সেই ৰোগীজনৰ অপাৰেশ্যন এটা যদি জি এন আৰ চিত হৈ যায়, উদাহৰণস্বৰূপে ইউটেৰাছৰ হিষ্টেৰেক্টমি অপাৰেশ্যনটো বেলেগ হস্পিটেলত সেই অপাৰেশ্যনটো আজিৰ দিনত কৰিলেও প্ৰায় 1,00,000 টকা খৰচ হয়। আপোনালোকৰ লগত অহা ৰোগীসকলে জি এন আৰ চিত সেই অপাৰেশ্যনটো প্ৰায় 30,000 টকাত কৰিব পাৰিছিলে, এতিয়া হয়তো 5,000মান টকা আৰু বাঢ়িছে, 35,000মান টকা হৈছে। যিটো অপাৰেশ্যন বেলেগ এখন হস্পিটেলত কৰোঁতে 1,00,000 টকা খৰচ হ'লহেঁতেন, সেই অপাৰেশ্যনটো যদি ইয়াত কৰি পেলালে তেওঁলোকৰ 65,000 টকা বাচি গ'ল। যিকোনো পৰিয়ালৰ কাৰণে এইটো এটা বৃহৎ পৰিমাণৰ অৰ্থ। এইখিনি আপোনালোকৰ দ্বাৰা একোটা পৰিয়াল উপকৃত হয়। অকল সেয়ে নহয়, আপোনালোকে যেতিয়া ৰোগীক চিকিৎসা কৰিবলৈ আনে, এই চিকিৎসা ব্যৱস্থাটোত সহায় কৰিবৰ কাৰণে হস্পিটেলত আকৌ 3,000 ল'ৰা ছোৱালীয়ে কাম কৰে। এই 3,000 ল'ৰা ছোৱালীৰ ভিতৰত মই কৈছোঁ যে 300 চিকিৎসক আছে, 600 নাৰ্ছ আছে, 900 মই ধৰি লৈ 1,000ই আছে, 2,000 সাধাৰণ ল'ৰা ছোৱালী। কোনোবাই ছিকিউৰিটি গাৰ্ডৰ চাকৰি পাইছে, কোনোবাই ৱাৰ্ড বয়ৰ চাকৰি কৰিছে, কোনোবাই ৰিচেপশ্যনিষ্টৰ চাকৰি কৰিছে, কোনোবাই টেলিফোন অপাৰেটৰৰ চাকৰি কৰিছে, কোনোবাই ষ্ট'ৰত কাম কৰিছে, কোনোবাই ফাৰ্মাচীত কাম কৰিছে, লেবৰেটৰীত কাম কৰিছে, এইবিলাক আমাৰ ল'ৰা ছোৱালী। কিন্তু এই চাকৰিবিলাক বা এই কৰ্মসংস্থাপনৰ ব্যৱস্থাবিলাক সম্ভৱ হৈছে জি এন আৰ চিলৈ ৰোগী আহি থকাৰ কাৰণে, আৰু এই ৰোগী অনাৰ কাৰ্যটো আপোনালোকক কৰিবলৈ দিয়া হৈছে। গতিকে ৰোগীয়ে উপকাৰ পাইছে, ল'ৰা সংস্থান এটা অনুষ্ঠান এটা হোৱাৰ কাৰণে তাত চাকৰি বাকৰিৰ সৃষ্টি হৈছে, লগতে আপোনালোকো নিজে উপকৃত হ'ব পাৰিব। সেইকাৰণে যিটো কাম আপোনালোকে কৰিছে সেইটো এটা মহান কাম কৰিছে। ঠিক তেনেকৈ ইমাৰ্জেঞ্চি ৰোগীসকলৰ কাৰণে জি এন আৰ চিলৈ যেতিয়া আপোনালোকে ৰোগী এজন পঠিয়াই দিয়ে, পঠিয়াই দিয়াৰ লগে লগে এম্বুলেঞ্চখন তেওঁলোকে বিনা পইচাই পাই গ'ল। যোৰহাটৰ পৰা এজন পেচেণ্টে এম্বুলেঞ্চ এখন লৈ আনিলে কমেও 10,000 টকা খৰচ হ'ব, কিন্তু জি এন আৰ চি এম্বুলেঞ্চত আহিলে সেই পইচাখিনি 10,000 টকা বাচি গ'ল। ইয়াত আহি তেওঁ ডাক্তৰক পইচা দিব নালাগে, পঞ্জীয়নৰ পইচা দিব নালাগে, তেওঁ পৰীক্ষা নিৰীক্ষাৰ বহুখিনি তেওঁ বিনামূলীয়াকৈ কৰিব পাৰে। ব্ৰেইনৰ চিটি স্কেন এখন বেলেগত কৰিলে 3,000-5,000 খৰচ হয়। জি এন আৰ চিত ইমাৰ্জেঞ্চি পেচেণ্টৰ কাৰণে এইটো বিনামূলীয়াকৈ কৰি দিয়া যায়। এখন এক্সৰে কৰিলে, একোখন এক্সৰেত 500-500কে 500খন এক্সৰে কৰিলে 2,500 টকা খৰচ হ'ব। জি এন আৰ চিত গোটেইবিলাক বিনামূলীয়াকৈ কৰি দিয়া যায় ইমাৰ্জেঞ্চি পেচেণ্টক। এখন ই চি জি কৰিলে যিকোনো হস্পিটেলত 200-300 টকা লয়। জি এন আৰ চিত ই চি জিখন ফ্ৰী কৰি দিয়া যায়। বহুতখিনি তেজৰ পৰীক্ষা, যিখিনি তেজৰ পৰীক্ষা বেলেগত কৰিলে কমেও 5,000 টকা খৰচ হ'ব, সেইখিনি জি এন আৰ চিত বিনামূলীয়াকৈ কৰি দিয়া যায়। তাৰপিছত ৰোগীজনক চিকিৎসা কৰিবৰ কাৰণে প্ৰায় 38 বিধমান দৰৱ
যিখিনি দৰৱ কিনিলে কমেও 10,000 টকা খৰচ হ'ব সেই দৰৱখিনি ৰোগীজনক প্ৰথম 24 ঘণ্টাৰ কাৰণে বিনামূলীয়াকৈ ইয়াত দিয়া যায় আৰু হস্পিটেলত ভৰ্তি হ'ব লগা কেইজনক প্ৰথম 24 ঘণ্টাৰ চিট ভাড়াটো ফ্ৰী কৰি দিয়া যায় এই চিট ভাড়াটো যিকোনো হস্পিটেলতে কমেও 2,000 টকাৰ পৰা 10,000 টকালৈকে হ'ব পাৰে গতিকে এজন ইমাৰ্জেঞ্চি পেচেণ্ট GNRC-ত আহি পোৱাৰ লগে লগে তেওঁৰ কমেও 25-30,000 টকা বাচি যায় এই ৰোগীজন বেলেগ হস্পিটেলত গ'লে ইমানখিনি পইচা তেওঁৰ প্ৰথম 24 ঘণ্টাতে খৰচ হ'লহেঁতেন এইখিনি কাৰ কাৰণে উপকাৰ পাব স্বাস্থ্য মিত্ৰসকলৰ কাৰণে উপকাৰ পাব এইটো এটা কম কথা নহয় আপোনালোকৰ কাৰণে ইমানখিনি উপকাৰ পাব কিন্তু তাৰ কাৰণে আপোনালোকে এই ৰোগীখিনিক পঠিয়াব লাগিব মই আপোনালোকক কৈছিলোঁ মই GNRC-ৰ জন্মলগ্নৰ কথা কম তাৰ লগতে আপোনালোকক GNRC-ৰ চিকিৎসাৰ সা সুবিধাখিনিৰ কথা কম গতিকে মই OPD পেচেণ্টৰ কথা ক'লোৱেই আপোনালোকক নহয় ইমাৰ্জেঞ্চি পেচেণ্টৰ কথাও ক'লোঁ অপাৰেশ্যনৰ পেচেণ্টৰ কথাও ক'লোৱেই মই ইউটেৰাছৰ অপাৰেশ্যনৰ কথা ক'লোঁ তেনেকৈ যিকোনো অপাৰেশ্যনে GNRC-ত প্ৰায় আধা বা এক তৃতীয়াংশ খৰচত কৰিব পাৰে অন্যান্য ব্যক্তিগত খণ্ডৰ হস্পিটেলৰ তুলনাত এই গোটেই কামখিনি কৰি আপোনালোকে ৰাইজক সহায় কৰি আছে ৰাইজৰ আশীৰ্বাদ লৈছে আৰু ইয়ে আপোনালোকক পুণ্য অৰ্জন কৰাত সহায় কৰিব গতিকে এইটো এটা ডাঙৰ পুণ্যৰ কাম আপোনালোকে এই কামটো এৰি নিদিব এই কামটো আপোনালোকে কৰি থাকিব দিনে 6-7 ঘণ্টা সময় দিলে আপোনালোকে বহুত মানুহক প্ৰতিদিনে সহায় কৰিব পাৰিব ধন্যবাদ